ক্লাস টেনৰ ছয় নম্বৰ অধ্যায়ৰ জীৱন প্ৰক্ৰিয়াৰে অন্তৰ্গত আন এটা পাঠ ছখন নামৰ পাঠটো আজি মই ইয়াতে আলোচনা কৰিম। এতিয়া প্ৰথমতে মই তোমালোকক এটা কাৰ্যকলাপ দেখাইছো। কাৰ্যকলাপত চোৱা ইয়াত এই ফটোখন, ইয়াতে এইটো টেষ্ট টিউবৰ ভিতৰত চূণৰ পানী লৈছো আৰু ইয়াত এটা পিষ্টন লৈছো আৰু ইয়াতো তেনেকে টেষ্ট টিউবৰ ভিতৰত ইয়াত চূণৰ পানী আছে আৰু মানুহে মুখেদি ইয়াতে খুৱাই দিছে। এতিয়া এই ইয়াত যে চূণৰ পানী আছে, তোমালোকে জানা যে কাৰ্বন ডাই অক্সাইডে চূণৰ পানী ঘোলা কৰে। এতিয়া এই টেষ্ট টিউবৰ ভিতৰত টেষ্ট টিউবৰ ভিতৰত চূণৰ পানী লৈছিলো, চূণৰ পানী এনেই গৰমটো ফটফটীয়া হৈ থাকিব। এতিয়া আমি এই পিষ্টনটোদি যদি জোৰে বাহিৰৰ পৰা বতাহ ইয়াৰ ভিতৰত সোমাই দিওঁ, তেতিয়াহলে কিছু সময়ৰ পিছত দেখিম যে এই চূণৰ পানীখিনি ঘোলা হৈ গৈছে। অৰ্থাৎ পিষ্টনটোৰ দ্বাৰা যেতিয়া বায়ু ইয়াৰ ভিতৰত সোমাব, তেতিয়া বায়ুত থকা কাৰ্বন ডাই অক্সাইডে এই চূণৰ পানীখিনি ঘোলা কৰিব। তাৰপিছত ইয়াতে এই প্ৰক্ৰিয়াটোত কাৰ্বন ডাই অক্সাইড কৰ পৰা আহিল, চূণৰ পানীখিনি ঘোলা হৈছে যে তাৰ কাৰণে কাৰ্বন ডাই অক্সাইড কৰ পৰা আহিল, মানুহে যেতিয়া শুকাই দিয়ে খুৱাই দিছে মানুহজনে, তেতিয়া কি হৈছে, আমাৰ নিশাহৰ কাৰ্বন ডাই অক্সাইড, নিশাহত কাৰ্বন ডাই অক্সাইড ওলায় আৰু সেই কাৰ্বন ডাই অক্সাইডে চূণৰ পানীখিনি ঘোলা কৰিছে। ইয়াৰ পিছত আৰু এটা চোৱা, এইটো এটা পাত্ৰ, ইয়াৰ ভিতৰত এইটো ফ্লাক্স এটা, ইয়াৰ ভিতৰত পানী আছে, চেনি পানী, অলপমান কাঢ়াকে চেনি পানী গুলি লৈ চেনি পানী লৈছো আৰু তাত অকণমান ইষ্ট অকণমান লৈছো। ইষ্ট হৈছে এবিধ এক কুশী ভেঁকুৰ, এনেকুৱাকে ইষ্ট কিনিব পাৰি, এইটো ইয়াৰ অকণমান ইয়াৰ ভিতৰত দি দিছো। দিয়াৰ পিছত এনেদৰে কিছু দেৰি থাকিব লাগিব। থকাৰ পিছত আমি দেখিম ইয়াতো চূণৰ পানী লৈছো, এই নলীডালেদি ইয়াৰ পৰা কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব। যেতিয়া আমি চেনিৰ পানীখিনিত ইষ্টখিনি দিম, দিয়াৰ বহুত দেৰি পিছত আমি যদি চাওঁ, দেখিম যে ইয়াৰ চূণৰ পানীখিনি ঘোলা হৈছে। কেনেকৈ ঘোলা হ'ল, ইয়াৰ পৰা কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে, সেই কাৰ্বন ডাই অক্সাইডে চূণৰ পানীখিনি ঘোলা কৰিছে। এতিয়া কাৰ্বন ডাই অক্সাইড ইয়াত কেনেকৈ উৎপন্ন হ'ল, প্ৰথমতে ইয়াত চেনিৰ পানী আছিলে, সেই চেনিৰ পানীবিলাক এই ইষ্টবিলাকে, ইষ্ট দিছিলো, ইষ্টবিলাক হৈছে কিছুমান একপোষী ভেঁকুৰ, একপোষী জীৱ, সেই একপোষী জীৱবিলাকে চেনিৰ পানীৰ গ্লুক'জখিনি তাৰ বাহিৰৰ বেৰখনেদি শোষণ কৰি লয় আৰু শোষণ কৰাৰ পিছত তাৰ এটা ৰাসায়নিক বিক্ৰিয়া হয়, বিক্ৰিয়া হৈ কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় আৰু সেই কাৰ্বন ডাই অক্সাইডটো আকৌ কোষটোৱে বাহিৰলৈ উলিয়াই দিয়ে, সেই কাৰ্বন ডাই অক্সাইডখিনিয়ে এই চূণৰ পানীখিনি ঘোলা কৰিছে। ইয়াতে এইটো যিটো কাৰ্যকলাপ আছিলে, ইয়াতে নিশাহত যিটো কাৰ্বন ডাই অক্সাইড আহিছে, সেই কাৰ্বন ডাই অক্সাইডে চূণৰ পানীখিনি ঘোলা কৰিছে, কিন্তু নিশাহত যিটো কাৰ্বন ডাই অক্সাইড ওলাল, সেই কাৰ্বন ডাই অক্সাইডটো কেনেকৈ মানুহৰ দেহৰ ভিতৰত উৎপন্ন হ'ল। এতিয়া মানুহৰ দেহৰ ভিতৰত কাৰ্বন ডাই অক্সাইড উৎপন্ন হোৱা পদ্ধতিটো আচলতে দুটা ভাগত আমি ভাগ কৰি ল'ব পাৰোঁ। প্ৰথমটো হৈছে ছখন, ছখনত কোষৰ ভিতৰত হয়, সেই কোষৰ ভিতৰত যেতিয়া ছখন হয় তেতিয়া কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় আৰু তাৰপিছত সেই কাৰ্বন ডাই অক্সাইডখিনি তেজে হাওঁফাওলৈ আনে আৰু হাওঁফাওৰ পৰা মানুহৰ নিশাহত আকৌ নাকেদি বা মুখেদি বাহিৰলৈ ওলাই আহিব পাৰে। আৰু তেনেকে ইয়াত দুটা পদ্ধতি আছে আচলতে, এটা হৈছে ছখন, প্ৰথমখিনিক আমি ছখন বুলি কওঁ যিখিনি কোষত হৈছে আৰু হাওঁফাওৰ পৰা যিখিনি বাহিৰলৈ ওলাই গৈছে বা নাকেদি যিখিনি অক্সিজেন লৈছো সেইখিনি কোৱা হয় শ্বাস প্ৰশ্বাস। এতিয়া মই প্ৰথমতে ইয়াৰে প্ৰথম প্ৰক্ৰিয়াটো যিটো ছখন বুলি কৈছো, সেই ছখন প্ৰক্ৰিয়াৰ কথা তোমালোকক ইয়াতে মই আলোচনা কৰিছো। এতিয়া ছখন মই ভালকে গোটেইখিনি ছখনৰ কথা কৈছো। ছখন, ছখন হয় আমাৰ কোষবিলাকত, কোষবিলাকত যেতিয়া খাদ্য বস্তুৰ সৰল অণুবিলাক আহে, কোষবিলাকে যেতিয়া পায় তেতিয়া কি হয়, সেই কোষৰ ভিতৰত কোষৰ কোষ পৰশত, কোষৰ কথা তোমালোকে আগতে পঢ়িছা, কোষ পৰশখিনি কোষবেৰৰ পিছতে কোষ পৰশ থাকে আৰু তাৰ ভিতৰত একেবাৰে ভিতৰত কোষ কেন্দ্ৰ থাকে, কোষ কেন্দ্ৰটোৰ বাহিৰৰখিনি হৈছে কোষ পৰশ, সেইখিনি বীজলুৱা পদাৰ্থ। এই কোষ পৰশত আমি খোৱা আহাৰৰ বিশেষকৈ গ্লুক'জখিনি ভাঙি যায়, ভাঙি তাৰ পৰা এবিধ পাইৰুভিক এচিড নামৰ অণুৰ সৃষ্টি হয় বা পাইৰুভেট বুলি কোৱা হয়, পাইৰুভেট অণুৰ সৃষ্টি হয় আৰু
পাইরুভেট অণুখিনির অক্সিজেন হয়। পাইরুভেট অণু কেনেকে হয়, গ্লুকোজ অণুর কিছুমান সাইটোপ্লাজমত যা সাইটোপ্লাজম বা কোষ পরক বলে কোয়া হয়, কোষ পরকত থাকা কিছুমান এনজাইমে সেই পাইরুভেট অণুখিনি ভাঙি গ্লুকোজখিনি ভাঙি পাইরুভেট অণুর সৃষ্টি করে। আর পিছত আমি উপাসত লওয়া অক্সিজেনে সেই পাইরুভেট অণুর লগত বিক্রিয়া করে কার্বন ডাইঅক্সাইড পানি আর লগতে শক্তি উৎপন্ন করে। আর শ্বসনতে আমার শক্তি উৎপন্ন হয়, গতি শ্বসনটা এটা অতি প্রয়োজনীয় প্রক্রিয়া, কারণ শ্বসনত উৎপন্ন হওয়া শক্তির দ্বারাই জীবই সকল ধরনের কাম করবেন বা জীবন প্রক্রিয়া সমূহ করবেন বা কোষে তার জৈবিক ক্রিয়া সমূহ এই শ্বসনের পর উৎপন্ন হওয়া শক্তির দ্বারাই করবেন। এটা শ্বসনের এই সমীকরণ, প্রথমে গ্লুকোজ অণু, গ্লুকোজ অণুটি প্রথমে ভাঙি পাইরুভেট অণু হয়, যিয়ে হোক বারো গ্লুকোজটি অক্সিজেনের বিক্রিয়া করে কার্বন ডাইঅক্সাইড পানি আর শক্তি উৎপন্ন করে। এই শক্তিখিনি কি হয়, এই শক্তির দ্বারা কোষত থাকা এডিপি নামের একটা অণু থাকে, সেই অণুটে ফসফেট একটা অণুর হয়ে এটিপি বলে একটা অণুর সৃষ্টি করে। এটিপি হয়েছে এডিনোসাইন ট্রাইফসফেট আর এডিপি হয়েছে এডিনোসাইন ডাইফসফেট। এই এডিনোসাইন ডাইফসফেটে ফসফেটের হয়ে এটিপি বলে একটা অণুর সৃষ্টি করে আর সেই এটিপি অণুটোতেই আমার উৎপন্ন হওয়া শক্তিখিনি আবদ্ধ হয়ে থাকে। আর যেটা কোষক দরকার হয় তেতিয়া সেই এটিপি অণুটো আকো ভাঙি যায়, ভাঙি গৈ তারপর আকো এডিপি আর ফসফেট অণুর সৃষ্টি হয়। গতি সরক শ্বসন প্রক্রিয়াটো হয়েছে এইখিনিয়ে। ইয়ার পিছন শ্বসন প্রক্রিয়া দুই প্রকারের, এই শ্বসন প্রক্রিয়াটো দুটা প্রকারের বা দুটা পর্যায় সম্পন্ন হয়, এটা হয়েছে সবাদ শ্বসন আর এটা হয়েছে অবাদ শ্বসন। সবাদ শ্বসন বলিলে সবাদ শ্বসন প্রক্রিয়াটো বা পর্যায়টো অক্সিজেনের দরকার হয়, অক্সিজেনের জারণ হয়, হয়ে পেলায় কার্বন ডাইঅক্সাইড পানি আর শক্তি উৎপন্ন করে। কিন্তু অবাদ শ্বসন কি হয়, সবাদ শ্বসন তো মাইটোকন্ড্রিয়াত হয় আর অবাদ শ্বসন তো হয় কোষ পরকত, কোষ পরকত গ্লুকোজ অণুটো কিছুমান এনজাইমর সহায়ত ভাঙি পাইরুভেট অণু বা পাইরুভিক এসিড নামের একটা অণুর সৃষ্টি করে। সেইখিনিলৈকে হয়েছে অবাদ শ্বসন, সেইখিনি হয় সাইটোপ্লাজম বা কোষ পরকত। তারপর সাইটোপ্লাজমের পর সেই পাইরুভেট অণুটো মাইটোকন্ড্রিয়ালৈকে আহে, আহি পেলায় মাইটোকন্ড্রিয়ার ভিতর অক্সিজেনের বা অক্সিজেনের উপস্থিতিত জারণ হয়, হয়ে পেলায় কার্বন ডাইঅক্সাইড পানি আর শক্তি উৎপন্ন হয়। এটা প্রথমে মই অবাদ শ্বসনের কথা কৈছো, অবাদ শ্বসন কেনেকে হয় চা, এইখন চিত্রত চা, এইটো একটা কোষ, এইখন কোষ বেড়। এতিয়া কোষবেড়ের ভিতর প্রথমে বাহিরের পর আমার তেজে গ্লুকোজ অণুটো আনি এই কোষের ভিতর দিব, কোষের ভিতরলৈকে যেতিয়া সোমাব এইখিনি হয়েছে সাইটোপ্লাজম, এই গোটেখিনি মাইটোকন্ড্রিয়াটো বাদি বাকিখিনি হয়েছে সাইটোপ্লাজম বা কোষ পরক। এতিয়া এই কোষ পরকের ভিতর গ্লুকোজ অণুটো যেতিয়া সোমাব এতিয়া কোষ পরকত কিছুমান এনজাইম থাকে, সেই এনজাইম বিলাকে গ্লুকোজ অণুটো ভাঙে, ভাঙি পেলাই পাইরুভেট অণু এটা বেলেগ একটা অণুর সৃষ্টি করে। গ্লুকোজ অণুত ছয়টা কার্বন থাকে কিন্তু পাইরুভেট অণুত তিনটা কার্বন থাকে, এই C6 আর এই C3। গতি ইয়াত ছয়টা অণু থাকা এটা ছয়টা কার্বন পরমাণু থাকা একটা অণু আর এই হয়েছে তিনটা কার্বন পরমাণু থাকা অণু। গতি ইয়াত থাকা এনজাইম বিলাকে গ্লুকোজটো পাইরুভেট অণুলৈকে পরিবর্তন করে। তার পিছত অবাদ শ্বসনত কি হয়, এই পাইরুভেট অণুটো কিন্তু ইয়াতেই এনজাইমর সহায়ত ভাঙি যায়, ইয়াত আর অক্সিজেন দরকার নহয়, পাইরুভেট অণুটোয়ে এনজাইমর দ্বারে ভাঙে, ভাঙি পেলাই এটা ইষ্ট বুলি এবিধ, মই আগতে ইষ্টৰ কথা কলোয়ে, ইষ্টৰ কোষত এনেকুৱা ধৰণৰ অবাদ শ্বসন হয়। আর অন্য শ্বসনতো এইখিনিলৈকে পাইরুভেট এসিড উৎপন্ন হওয়ালৈকে এইখিনিক আমি অবাদ শ্বসন বুলি কওঁ। এইটো সকলোবোৰ প্রাণীরই এইখিনিলৈকে অবাদ শ্বসন হব, কারণ এইখানে সাইটোপ্লাজমত গ্লুকোজ অণুটো ভাঙি পেলায় পাইরুভেট অণু সৃষ্টি ইয়াতে হয়, সাইটোপ্লাজমতে হয়। তারপর এনেকা ধরনের ইস্ট, ব্যাকটেরিয়া আদি পরজীবী যাক জীব আছে, অণুজীব আছে, সেই অণুজীববিলাকৰ ভিতৰত কিন্তু কি হয়, এই পাইরুভেট অণুটো ইয়াতে আৰু
এইখিনি কোষ পৰক, এইটো এটা ইষ্টৰ অণু, কোষ পৰক, কোষ পৰকৰ ভিতৰতে পাইৰুভেট অণুটোৰ আৰু ভাঙিব, এনজাইমে ভাঙি পেলাই, ভাঙি পেলাই ইয়াৰ পৰা ইথাইল এলকহল, কাৰ্বন ডাইঅক্সাইড আৰু শক্তি উৎপন্ন কৰে। আৰু ইথাইল এলকহল আৰু কাৰ্বন ডাইঅক্সাইডটো অলাগতিয়াল দ্ৰব্য হিচাপে কোষৰ বাহিৰলৈ আকৌ উলিয়াই দিয়ে আৰু শক্তিখিনি সিহঁতৰ কামত, বাকী সিহঁতৰ জীৱ, সিহঁতৰ কোষৰ যিবিলাক কাম থাকে সেই কামৰ শক্তি দৰকাৰ হয় আৰু সেই শক্তিখিনি তাত প্ৰয়োগ কৰে। গতিকে অবাচ্যখন এনেকুৱা পৰজীৱী হেৰিবিলাকৰ সবাচ্যখন নহয়, সিহঁতৰ খালি অবাচ্যখনটোৱেই হয়, আৰু তাৰ বাহিৰেও অন্য যিবিলাকৰ সবাচ্যখনো হয় সেইবিলাকৰো প্ৰথমতে অবাচ্যখনখিনি হৈ লয়। প্ৰথমতে গ্লুকজ অণুটো চাইটোপ্লাজমতে ভাঙি পাইৰুভেট অণুৰ সৃষ্টি হয়। এইখিনিলৈকে এইখিনি হৈছে অবাচ্যখন। এতিয়া অবাচ্যখন ইষ্টৰ কোষত হোৱা অবাচ্যখনটো মই ইয়াত দেখাইছো সমীকৰণটো। প্ৰথমতে গ্লুকজ অণু সিহঁতে খাদ্যৰ পৰা পায়, খাদ্যৰ পৰা পোৱা গ্লুকজ অণুটো ভাঙি পাইৰুভেট অণু সৃষ্টি হয়, পাইৰুভেট এইখিনি চাইটোপ্লাজমতে হয়। তাৰপিছত কি হয়, এইবিলাক এনজাইমৰ সহায়ত হয়, তাৰপিছত সেই পাইৰুভেট অণুটো আকৌ এনজাইমৰ দ্বাৰা ভাঙি ইথাইল এলকহল বা এলকহল উৎপন্ন কৰে, কাৰ্বন ডাইঅক্সাইড আৰু এটিপি হৈছে শক্তি। এই এলকহলখিনি আৰু কাৰ্বন ডাইঅক্সাইডখিনি শৰীৰৰ বাবে বা সিহঁতৰ কোষটোৰ বাবে অনাৱশ্যকীয় পদাৰ্থ হিচাপে সিহঁতে আকৌ কোষৰ বাহিৰলৈ উলিয়াই দিয়ে আৰু এটিপিটো সিহঁতে কোষৰ জৈৱিক ক্ৰিয়াবিলাক কৰিবৰ কাৰণে শক্তি হিচাপে ব্যৱহাৰ কৰে। ইয়াৰ বাহিৰেও অবাচ্যখন আৰু আমাৰ পেশী কোষতো হয়। আমাৰ পেশী কোষত কি হয়, যেতিয়া আমি বেছিকৈ জঁপিয়াওঁ বা দৌৰো তেতিয়া আমাৰ পেশী কোষৰ বেছিকৈ সঞ্চালন হয়, পেশী কোষবিলাক সংকোচন আৰু প্ৰসাৰণ হয়, ইয়াৰ ফলত সিহঁতক বেছি পৰিমাণে শক্তিৰ প্ৰয়োজন হয়। তেতিয়া সেই যেতিয়া আমাক বেছি পৰিমাণে শক্তিৰ প্ৰয়োজন হয় তেতিয়া পেশী কোষত অবাচ্যখন হয়। এতিয়া পেশী কোষত কেনেকৈ অবাচ্যখন হয় এইটো সমীকৰণ, আগতে প্ৰত্যেক কোষতে গ্লুকজ থাকিব, সেই গ্লুকজ অণু ভাঙি প্ৰথমতে পাইৰুভেট অণু হ'ব আৰু সেই পাইৰুভেট অণুখিনি সেইখিনি জাৰণ নহয়, সেইখিনি কি হয় লেক্টিক এচিডলৈ পৰিৱৰ্তন হয় আৰু লগতে শক্তি উৎপন্ন হয়। পাইৰুভেট অণুটো ভাঙি লেক্টিক এচিড হয়, ইয়াত অক্সিজেন নোহোৱাকৈ হয়, সেইকাৰণে তাক অবাচ্যখন বুলি কোৱা হৈছে। লেক্টিক এচিড উৎপন্ন হয় আৰু শক্তি উৎপন্ন হয়, শক্তিখিনি যিহেতু জঁপিয়ালে আমাক বেছি পৰিমাণে শক্তিৰ প্ৰয়োজন হয় গতিকে শক্তিখিনি কামৰ কাৰণে ব্যৱহাৰ কৰে আৰু এই লেক্টিক এচিড যেতিয়া আমাৰ বেছিকৈ এই অবাচ্যখনটো হৈ থাকে তেতিয়া লেক্টিক এচিডৰ পৰিমাণ আমাৰ কোষৰ ভিতৰত বাঢ়ি যায় আৰু বাঢ়ি যোৱাৰ কাৰণে আমাৰ কোষবিলাক অৱসাদগ্ৰস্ত হয়, অৱসাদগ্ৰস্ত হয় আৰু এনেদৰে বেছি পৰিমাণে লেক্টিক এচিড যেতিয়া কোষত জমা হয় তেতিয়া আমাৰ ভাগৰ বেছিকৈ লাগে আৰু আমাৰ কেতিয়াবা হিৰামুৰি ধৰে, ভৰি হাতবিলাকত কেতিয়াবা বেছিকৈ জঁপিয়ালে হিৰামুৰি ধৰে। এইটো হৈছে পেশী কোষত হোৱা অবাচ্যখন। তাৰপিছত সবাচ্যখন, সবাচ্যখনটো হৈছে অক্সিজেনৰ উপস্থিতিত হোৱা ছখন। সবাচ্যখন হ'বৰ কাৰণে প্ৰথমতে অবাচ্যখনটো হ'ব লাগিব। অবাচ্যখন এনেকুৱা ধৰণে হয়, মই আগতে দেখাইছোৱে, কোষবিলাকৰ মাজত গ্লুকজ যেতিয়া আহিব, গ্লুকজ তেজৰ পৰা পাব কোষে, তেতিয়া এইখিনি চাইটোপ্লাজমত এই গ্লুকজটো ভাঙি পাইৰুভেট অণুৰ সৃষ্টি হ'ব। পাইৰুভেট অণুৰ সৃষ্টি হোৱাৰ পিছত এই অণুটো মাইটোকণ্ড্ৰিয়ালৈকে আহে, মাইটোকণ্ড্ৰিয়াৰ ভিতৰত সোমায় আৰু মাইটোকণ্ড্ৰিয়াৰ ভিতৰত সোমোৱাৰ পিছত তাত আমাৰ তেজে যোগান ধৰা অক্সিজেনৰ লগত জাৰণ হয়, জাৰণ হোৱাৰ পিছত তাৰ পৰা কাৰ্বন ডাইঅক্সাইড, পানী আৰু লগতে শক্তি উৎপন্ন হয় আৰু কাৰ্বন ডাইঅক্সাইড আৰু পানীখিনি কোষৰ পৰা বাহিৰলৈ উলিয়াই দিয়া হয়, এইটো অনাৱশ্যকীয় পদাৰ্থ হিচাপে বাহিৰলৈ উলিয়াই দিয়া হয় আৰু যিখিনি শক্তি উৎপন্ন হয় সেই শক্তিখিনি এটিপি হিচাপে কামবিলাক কোষে তাৰ বিভিন্ন ধৰণৰ কামবিলাক কৰে। আৰু ইয়াত মই আৰু এটা কথা কৈ দিছো, এইটো পাইৰুভিক এচিডৰ পৰা এইখিনি হৈছে সবাচ্যখন আৰু এইফালে এইখিনি হৈছে অবাচ্যখন। এইটো ধৰা ইষ্টৰ কোষত, ইষ্টৰ কোষত যিটো অবাচ্যখন হৈছিলে সেই অবাচ্যখনটো কিন্নন বুলি কোৱা হয়, সেইটো কিন্নন বুলি কোৱা হয়। তাৰমানে কিন্ননৰ ফলত কি হয়, পাইৰুভেট অণুটো ভাঙি যে ইথাইল এলকহল বা এলকহল উৎপন্ন হৈছিলে, কাৰ্বন ডাইঅক্সাইড আৰু শক্তি উৎপন্ন হৈছিলে, সেই ইথাইল এলকহল উৎপন্ন হোৱা এই প্ৰক্ৰিয়াটো কোৱা হয় কিন্নন। এইটো ইষ্ট
ইষ্টৰ দেহত হয়। তাৰপিছত সমাজ ছখনৰ এইটো গোটেই ছখনৰ মই সমীকৰণটো ইয়াত লিখি দিছো। প্ৰথমতে এইটো গ্লুকজনো এইটো মাইটোকণ্ড্ৰিয়াত হয়, মনত ৰাখিবা সমাজ ছখন মাইটোকণ্ড্ৰিয়াত হয় আৰু অবাদ ছখন হয় কো পৰখন। গ্লুকজ অণুটো ভাঙি পাইৰুভেট অণু হব, এইখিনি মাইটোকণ্ড্ৰিয়াত হয়। তাৰপিছত এইখিনি আকৌ জাৰণ হৈ পেলাই কাৰ্বন ডাইঅক্সাইড হব, পানী হব আৰু লগতে শক্তি উৎপন্ন হয়। আৰু কাৰ্বন ডাইঅক্সাইড আৰু পানীখিনি আমি নিশাহত বাহিৰলৈ উলিয়াই দিওঁ জীৱবিলাকে, আৰু তাৰ যিটো শক্তি উৎপন্ন হয় শক্তিটো বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰে। তাৰপিছত মই প্ৰথমতে কৈছিলো তোমালোকক আমাৰ যিটো কাৰ্যকলাপত দেখাইছিলো যে মুখেদি খুৱাই দিলে কাৰ্বন ডাইঅক্সাইড উৎপন্ন হয়, কাৰ্বন ডাইঅক্সাইড মুখৰ পৰা আহে। গতিকে এই পদ্ধতিটোত দুটা প্ৰক্ৰিয়া জড়িত হৈ আছে, এটা ছখন আৰু এটা হৈছে শ্বাস প্ৰশ্বাস। ছখনখিনি হয় কোষত আৰু সেই কোষৰ মই ছখনখিনিৰ কথা কলো। এতিয়া শ্বাস প্ৰশ্বাসখিনি কেনেকে হয়, শ্বাস প্ৰশ্বাসৰ কথা মই ইয়াত আলোচনা কৰিছো। প্ৰথমতে আমি মানুহৰ শ্বাস প্ৰশ্বাসৰ কথা কওঁ। মানুহৰ শ্বাস প্ৰশ্বাসৰ কাৰণে এটা তন্ত্ৰ আছে, শ্বাসতন্ত্ৰ। এই শ্বাসতন্ত্ৰ অংগ প্ৰথমতে নাকটো, নাকৰ পিছত এডাল দীঘল নলী আছে, এইডাল শ্বাসনলী বুলি কয়। শ্বাসনলীডাল এনেকে ভাগ হৈ পেলাই দুটা হাওঁফাওঁ বুকুত থাকে, সেই হাওঁফাওঁ দুটালৈকে গৈছে আৰু এই হাওঁফাওঁলৈকে শ্বাসনলীডাল গৈ পেলাই শ্বাসনলীডাল আৰু বহুতো শাখা শাখাত বিভক্ত হৈছে। শাখাত বিভক্ত হৈ পেলাই এই প্ৰত্যেকটো শাখা সৰু সৰু বহুতবিলাক শাখা গোটেই হাওঁফাওঁটোৰ কোষবিলাকলৈকে গৈছে আৰু সেই শাখাবিলাকৰ এইটো এটা ডাঙৰকে দেখাইছো, এই শাখাডালৰ মূৰটো এনেকুৱা বেলুনৰ নিচিনাকে ফুলি ডাঙৰ ডাঙৰ এটা অংশৰ সৃষ্টি হয়। এইবিলাকক কোৱা হয় বায়ু কোষ, বেলুনৰ নিচিনা বায়ু কোষ। এইডাল হৈছে বায়ু নলিকা, এই বায়ু নলিকাবিলাক ইয়াৰ ভিতৰত থাকে। এই বায়ু নলিকাৰ মূৰটো এনেকুৱাকে ডাঙৰ হৈ পেলাই বেলুনৰ নিচিনা ডাঙৰ হৈ থাকে আৰু সেই বায়ু নলিকাৰ বাহিৰ ফালে তেজৰ এখন জালিকা থাকে। এইখন এইডাল শিৰা আৰু এইডাল ধমনিৰ পৰা অহা তাৰ শাখা, শাখাৰ পৰা এনেকুৱা ওপৰত এখন জালিকাৰ সৃষ্টি হয় আৰু এই তেজৰ জালিকাখনেদি কি কৰে, কাৰ্বন ডাইঅক্সাইডটো কোষত এৰি দিয়ে, ভিতৰতো হৈছে কোষ, এইটো বায়ু কোষ। ইয়াৰ বাহিৰৰ ফালে এই শিৰাডালেদি ইয়াৰ পৰা ইয়াত কাৰ্বন ডাইঅক্সাইড দিব কোষটো আৰু তাৰ পৰা এইডালে ৰঙাডালে কি কৰিব, এইডাল তেজৰ ধমনিৰ শাখা আৰু এইডালে এই অক্সিজেনখিনি লৈ আহিব। লৈ আহি ইয়াৰ পৰা হাওঁফাওঁ হাওঁফাওঁ পৰা আকৌ এই নলীডালি আকৌ নাকেদি নিশাহত ওলাই যায় কাৰ্বন ডাইঅক্সাইড। ইয়াতে নাকেদি যেতিয়া আমি উশাহটো ল'ম তেতিয়া বায়ুটো সোমাব, বায়ু সোমোৱাৰ পিছত কি হ'ব, এই বায়ু কোষবিলাকলৈ বায়ুবিলাক সোমাই যাব আৰু বায়ুবিলাক সোমাই যোৱাৰ পিছত এই তেজৰ জালিকাখনে তাৰ পৰা অক্সিজেনখিনি ল'ব, লৈ পেলাই কোষবিলাকলৈকে দিয়ে আৰু কোষবিলাকত উৎপন্ন হোৱা কাৰ্বন ডাইঅক্সাইডখিনি আকৌ আহি পেলাই এই কোষবিলাকে গ্ৰহণ কৰিব জালিকাখনৰ মাজেদি। গ্ৰহণ কৰাৰ পিছত আকৌ এই নলীডালি নাকেদি বাহিৰলৈ ওলাই যাব আৰু এই প্ৰক্ৰিয়াটোত এখন মধ্যস্থতা বুলি এইখন এখন মাংসপেশীৰা এখন ছালৰ নিচিনা অলপ গাঁত, এইখন মধ্যস্থতা তেনেকুৱা হয়। এই মধ্যস্থতাখনেও ইয়াত উশাহ নিশাহৰ কাৰণে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। কেনেকে, এই মধ্যস্থতাখন যেতিয়া তললৈকে, এইখন এবাৰ তললৈকে নামে এবাৰ ওপৰলৈকে উঠে, উঠা নামা কৰিব পাৰে। তললৈকে নামাৰ ফলত আমাৰ বুকুৰ ভিতৰখনৰ যিখিনি ঠাই এইখিনি ডাঙৰ হৈ যায়, ডাঙৰ হোৱাৰ ফলত হাওঁফাওঁটো ডাঙৰ হ'ব পাৰে। ডাঙৰ হ'লে তেতিয়া নাকেদি বতাহখিনি হাওঁফাওঁৰ ভিতৰত সোমাব পাৰে আৰু যেতিয়া মধ্যস্থতাখন ওপৰলৈ উঠি যায় তেতিয়া হাওঁফাওঁত হেঁচা খায় আৰু হেঁচা খোৱাৰ কাৰণে আকৌ তাৰ পৰা বায়ুটো বা কাৰ্বন ডাইঅক্সাইডযুক্ত বায়ুটো নাকেদি ওলাই যায়। এইখিনি হৈছে মানুহৰ শ্বাস প্ৰশ্বাস তন্ত্ৰ। ইয়াৰ পিছত তাৰ বাহিৰেও বেলেগ বেলেগ জীৱ আছে, সেই জীৱবিলাকৰ বেলেগ বেলেগ ধৰণৰ জীৱৰ শ্বাস প্ৰশ্বাস প্ৰণালী বেলেগ বেলেগ, কাৰণ সকলোৰে জীৱ দেহৰ গঠনটো বেলেগ বেলেগ। এতিয়া একপক্ষী জীৱৰ শ্বাস প্ৰশ্বাস কেনেকে হয়, এইটো এটা একপক্ষী জীৱ, এইটো এমিবা, ইহঁতৰ বাহিৰৰ আৱৰণখনেদিয়ে শ্বাস প্ৰশ্বাস হয়। সিহঁতে বায়ুৰ পৰা অক্সিজেনখিনি এই আৱৰণেদিয়ে ভিতৰৰ কোষটোৰ ভিতৰত ল'ব পাৰে আৰু কোষটোৰ ভিতৰত যেতিয়া কাৰ্বন ডাইঅক্সাইড উৎপন্ন হয় তেতিয়া সি এই কোষৰ বেৰখনেদিয়ে বাহিৰলৈকে ওলাই দিব পাৰে। তেনেকুৱা ধৰণে একপক্ষী জীৱবিলাকে এনেকুৱা ধৰণে শ্বাস প্ৰশ্বাস কৰে। তাৰপিছত
জলসর প্রাণী বিলাকে শ্বাস প্রশ্বাস কেনেকে করে, জলসর প্রাণী বিলাক পানিত থাকে আর পানির পরাই হিতে অক্সিজেন খিনি গ্রহণ করব পারে। মুখেদি যেতিয়া বায়ু পানি পানি খিনি মুখৰ ভিতৰ সোমাব তেতিয়া পানি থকা অক্সিজেন খিনি হিতে প্রথমে মুখেদি পানি খিনি সোমাই লৈ জোরে কানখন মেলি কানেদি উলিয়াই দিয়ে আর কানৰ তলত কানখন ডাঙার পিছত ভিতর ফলে এনেকুৱা কিছুমান ফুল থাকে, এই ফুলৰ লগতে তেজৰ কিছুমান নলিকা থাকে। এটা যেতিয়া পানিখিনি মুখেদি লৈ জোরে কানেদি উলিয়াই দিয়ে তেতিয়া কানখন ধোয়া যায় আর তেতিয়া সেই পানিত থাকা অক্সিজেন খিনি ইয়ার তেজৰ নলিকা বিলাকে দি গ্রহণ করব পারে আর ঠিক তেনেদরে উৎপন্ন হওয়া কার্বন ডাইঅক্সাইড খিনিও বাহিরলৈ উলাই দিব পারে। তারপর আহিল জলসর প্রাণীর পিছন মানে উদ্ভিদের শ্বাস প্রশ্বাসের কথা কৈছো। উদ্ভিদত পাতর তলফালে পত্ররন্ধ্র থাকে, পত্ররন্ধ্র হৈছে পাতর তলপিঠিত থাকা বিন্ধা। এই বিন্ধা বিলাকে দি যেতিয়া বিন্ধাটো খোলা থাকে, এইটো খোলা পত্ররন্ধ্র বলে কৈছো, ইহঁতৰ দরকার মতে কেতিয়াবা খোলা যায় আর কেতিয়াবা পত্ররন্ধ্রটো বন্ধ হয়। যেতিয়া পত্ররন্ধ্রটো খোলা যায় তেতিয়া বায়ুর পৰাই উশাহ নিশাহৰ কাৰণে অক্সিজেন খিনি ইহঁতৰ ভিতৰত সোমায়, কোষৰ মাজৰ ঠাইবিলাকত থাকে আর কোষৰ মাজৰ ঠাইবিলাকৰ পৰা কোষবিলাকে ব্যাপন পদ্ধতিৰ দ্বারা এই অক্সিজেন খিনি কোষবিলাকে গ্রহণ করে আর নিশাহত উৎপন্ন হওয়া কার্বন ডাইঅক্সাইড খিনি আগৰ নিচিনাই বাহিৰলৈ উলিয়াই দিয়ে আর সেই বাহিৰলৈ উলাই দিলে সেইবিলাক কোষৰ মাজত জমা হৈ থাকে আর যেতিয়া পত্ররন্ধ্রটো খোলা যায় তেতিয়া সেইফালে বাহিৰলৈ উলাই আহে। এতিয়া পত্ররন্ধ্র ইহঁতক যেতিয়া দরকার হয় সেই সময়ত ইহঁতৰ পত্ররন্ধ্র খোলা যায় আর অন্য সময় পত্ররন্ধ্র বন্ধ হৈ থাকে। এতিয়া উদ্ভিদবিলাকে দিনত ফালু সংশ্লেষণ হওয়ার বাবে কি হয়, সিহঁতক কার্বন ডাইঅক্সাইডটো বেশি পরিমাণে লাগে। এতিয়া ইয়াতে যেতিয়া উশাহ নিশাহত উশাহৰ কাৰণে অক্সিজেন খিনি বায়ুৰ পৰা লব, লোৱার পিছত সিহঁতে কোষৰ মাজত জমা কোষৰ মাজলৈকে যায় অক্সিজেন খিনি আর তাৰপিছত সিহঁতৰ পাতত কার্বন ডাইঅক্সাইড উৎপন্ন হয়, কার্বন ডাইঅক্সাইড খিনি আকৌ কোষৰ মাজলৈকে আহি জমা হয়। কিন্তু সেই কার্বন ডাইঅক্সাইড খিনি সিহঁতক ভালো সংশ্লেষণৰ বাবে দরকার হয়, গতিকে সিহঁতে সেই কার্বন ডাইঅক্সাইড বেশি পরিমাণে কার্বন ডাইঅক্সাইড খিনি ভালো সংশ্লেষণত ব্যবহার করে আর হালু সংশ্লেষণের ফলত যে অক্সিজেন উৎপন্ন হয় সেই অক্সিজেন খিনির পরিমাণ বেশি হওয়ার কারণে আকৌ পত্ররন্ধ্র দিয়ে বাহিরলে উলিয়াই দিয়ে। সেইকাৰণে দিনের ভাগত চা কার্বন ডাইঅক্সাইড লৈছে অক্সিজেন এৰি দিছে, কারণ কার্বন ডাইঅক্সাইড খিনি সিহঁতক বেশি পরিমাণে লাগে দিনত হালু সংশ্লেষণের কারণে কার্বন ডাইঅক্সাইড বেশি পরিমাণে লাগে। সেইকাৰণে সিহঁতে উশাহত উৎপন্ন হওয়া কার্বন ডাইঅক্সাইডরও বেশিখিনি কার্বন ডাইঅক্সাইডে হালু সংশ্লেষণত ব্যবহার করে আর সিহঁতৰ দিনৰ ভাগত অক্সিজেন বেছিকৈ উৎপন্ন হয়, ভালো সংশ্লেষণত অক্সিজেন উৎপন্ন হয়, গতিকে সেই অক্সিজেন দিনৰ ভাগত উদ্ভিদে বাহিৰলৈ এৰি দিয়ে। কিন্তু ৰাতি ভালো সংশ্লেষণ নহয়, ৰাতি সিহঁতৰ আহাৰ তৈয়াৰ নকৰে কাৰণ সূৰ্যৰ পোহৰ নাথাকে আৰু সেইকাৰণে ৰাতি উশাহ নিশাহ বা শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়াটো বেছিকৈ চলে। ৰাতি অক্সিজেনখিনি লয় আর উৎপন্ন হওয়া কার্বন ডাইঅক্সাইড খিনি এৰি দিয়ে, গতিকে দিনত আমি উশাহ নিশাহটো বা শ্বাস প্রশ্বাসটো বেছি দেখা নাপাও বা বেছিকৈ নহয়, কারণ উৎপন্ন হৈ থাকে কিন্তু উৎপন্ন হওয়া কার্বন ডাইঅক্সাইড খিনি সিহঁতে আকৌ ব্যবহার করে। কিন্তু ৰাতি যিহেতু কার্বন ডাইঅক্সাইড সিহঁতৰ ব্যৱহাৰৰ প্ৰয়োজন নাই, গতিকে ৰাতি কার্বন ডাইঅক্সাইড খিনি বেছিকৈ এৰি দিয়ে আর অক্সিজেন খিনি বেছিকৈ গ্রহণ করে। এইখিনিয়ে হৈছে জীবৰ শ্বাস প্ৰশ্বাস আৰু শ্বসন আৰু শ্বাস প্ৰশ্বাস প্ৰণালী।